নমস্কাৰ বন্ধুসকল, মোৰ ওচৰত আজি আইটেলৰ কিপেড ফোন এটা আহিছে আৰু প্ৰব্লেমটো হৈছে কি চাৰ্জাৰ লগালে চাৰ্জ ইৰ'ৰ দেখায় আৰু বেটাৰীত কোনো ধৰণৰ চাৰ্জ শ্ব' নকৰে। তে বলক দেৰি নকৰাকৈ ভিডিঅ'টো আৰম্ভ কৰোঁ। তে বন্ধুসকল এতিয়া চাৰ্জাৰডাল লগাই দিলোঁ আৰু প্লাছ আৰু মাইনাছত ভল্টেজটো টেষ্ট কৰিব লাগিব। তে দেখিব পাৰিছে ইয়াত যিটো বেটাৰী গুৰিত আহিব লাগে 4 ভল্টৰ ওপৰত আহিব লাগে, কিন্তু 4 ভল্টৰ তলত আহিছে আৰু প্ৰব্লেমটো এইটোৱে ক'বাত শ্বৰ্ট হৈ আছে আৰু কানেক্টৰৰ গুৰিত সদায় 5 ভল্ট আহিব লাগিব। এই কানেক্টৰৰ গুৰিত মই টেষ্ট কৰিছোঁ, তে কানেক্টৰৰ গুৰিত ঠিকে আছে, 5 ভল্টে আহি আছে। তে এতিয়া প্ৰব্লেমটো বৰ্ডৰ সেইফালে লৈ যাওঁ আগফাললৈ। তে আগফাললৈ দেখিব পাৰিছে ইয়াত এই আইচি এটা আছে, যি আইচিটো শ্বৰ্ট হোৱাৰ কাৰণে ফুটা হৈ গ'ল। এয়া দেখিব পাৰিছে ফুটা হৈ গ'ল। তে আইচিটো সেম বৰ্ডৰ পৰাই সেম আইচি লগাব লাগিব, তেতিয়াহে আমাৰ এই প্ৰব্লেমটো সমস্যাটো সমাধান হ'ব। আৰু কিবা কাৰণত যদি অকণ 19-20 হয় তেতিয়াহ'লে নিমিলিব। সদায় এই আইচিটো লগাওঁতে সদায় সেম বৰ্ডৰ পৰাই সেম আইচি লগাব। তে বলক দেৰি নকৰাকৈ আমি আইচিটো ৰিপ্লেচ কৰোঁ।
তে বন্ধুসকল আইচি লগোৱা কাম কমপ্লিট হৈ গ'ল আৰু ওপৰৰ সুইচখিনি লগাব লাগিব আৰু সুইচখিনি লগোৱাৰ আগতে ইয়াত তিনিটা সৰু সৰু হোল্ড আছে ফুটা এই ফুটাকেইটা ধুনীয়াকৈ মিলাই দিব লাগিব মিলোৱাৰ পিছত ধুনীয়াকৈ সুইচকেইটা মিলি যাব আৰু খোলাৰ সময়ত মোৰ স্পিকাৰৰ ৱায়াৰ দুডাল ছিঙি গৈছিলে ৱায়াৰ দুডাল ঝালাই মাৰিব লাগিব আৰু ঝালাইটো মাৰাৰ পিছত ইয়াক সৰু চাৰ্জাৰে দিয়ে টেষ্ট কৰিব লাগিব আৰু সৰু মোবাইলত সদায় সৰু চাৰ্জাৰে ইউজ কৰিব কাৰণ ডাঙৰ চাৰ্জাৰ ইউজ কৰিলে এনেকুৱা সমস্যা কিবা কাৰণত হঠাৎ হ'ব পাৰে তে আমাৰ ঝালাই মাৰা কাম কমপ্লিট হৈ গ'ল আৰু বোৰ্ডখন মোবাইলৰ যেটো কেচিং আছে তাত ফিটিং কৰি লওঁ ফিটিং কৰাৰ পিছত ভল্টেজটো টেষ্ট কৰিম আৰু 4 ভল্টৰ ওপৰত আহিব লাগিব আৰু আগতেটো 4 ভল্ট আহা নাছিলে 4 ভল্টৰ তলত আহিছিলে তে 4 ভল্টৰ ওপৰত আহিলে ধুনীয়াকৈ আমাৰ কাম হ'ব আৰু তাৰ পিছত আমি বেটাৰী লগাই চাৰ্জ লগাই পিলেও টেষ্ট কৰিম তে এতিয়া হৈয়ে গ'ল নটকেইটা পিছত মাৰিম আৰু এতিয়া চাৰ্জাৰডাল ইয়াত লগাই ল'ম আৰু চাৰ্জাৰডাল লগাই ললোয়ে দেখিব পাইছে চাৰ্জাৰটো লগাই দিলো এটা মাল্টিমিটাৰ দি টেষ্ট কৰিম আৰু বডিত লগাই দিছো -2 আৰু প্লাছত প্লাসটো লগাই দিছো তে দেখিব পাইছে বন্ধুসকল 4 ভল্টৰ ওপৰত আহি গ'ল তে আমাৰ মোবাইল হৈ গ'ল আৰু এতিয়া আকৌ এবাৰ ভল্টেজটো দেখুৱাই দিছো টেষ্ট কৰি দেখিব পাইছে 4 ভল্টৰ ওপৰত আহি গ'ল আৰু স্থিৰ হৈ ৰৈছে আগতে ৰোৱা নাছিলে আগতে কম বেছি দেখুৱাই আছিল তে এতিয়া দেখিব পাইছে এয়া চাৰ্জাৰ লগাই দিলো আৰু ইয়া দেখিব পাইছে বেটাৰী কিমান ধুনীয়াকৈ চালু হৈ আছে চাৰ্জ হৈ আছে তে আজিলে এৰিছো আৰু মই এনেকুৱা ধৰণৰ ভিডিও বনাই থাকো যদি মোৰ ভিডিও চাই পেলে ভাল পাইছে তে নিশ্চয় সাবস্ক্ৰাইব এটা কৰি দিব আজিলে এৰিছো ধন্যবাদ